নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। বন্ধুসকল, এইটো অসমীয়া হাতৰ বা কুইজৰ অংশ নহয়, এইটো মোৰ এটা নতুন ছেছন অসমীয়া ৰহস্য মই ভিডিঅ'ৰ এটা খণ্ড। বন্ধুসকল, এই ৰহস্যময় ভিডিঅ' খণ্ডটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়ালৈকে যদি আমাৰ এই ৰহস্যময় ভিডিঅ' চেনেলটো বা ব্ৰেইন টেষ্ট অসম নামৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু তাৰ কাষত ওলোৱা বেল আইকনটো লগাবলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল, বলকচোন আমি আজি এই বিশেষ ৰহস্যময় ভিডিঅ'টোৰ দিশে আগবাঢ়ো। তাৰ আগতে এক মিনিট বন্ধুসকল, ইয়াৰ আগৰ হাতৰ অংশত আপোনালোক অৰ্থাৎ অডিয়েঞ্চলৈ থকা প্ৰশ্নটোৰ উত্তৰটো দিলেনে? যদি দিয়া নাই তেনেহ'লে সেইটো প্ৰশ্নৰো উত্তৰটো দি ল'ব। বন্ধুসকল, এই ডোখৰ সোঁহাতে ওপৰত থকা আই বটনত ক্লিক কৰি পেলাই মোৰ আগৰ ভিডিঅ' অংশকেইটা চাই ল'ব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধুসকল, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমখন দেখিবলৈ যিমানেই সুন্দৰ সিমানেই ইয়াত ৰহস্য লুকাই আছে। বন্ধুসকল, হয় আপোনালোকক ক'বলৈ ওলাইছোঁ, তলাতল ঘৰ। হয় বন্ধুসকল, শিৱসাগৰত অৱস্থিত তলাতল ঘৰ এনেকুৱা এটা ৰাজমহল য'ত বহুতো মায়াময়ী কাণ্ড আৰু ঘটনা ৰহস্য লুকাই আছে। এই ৰাজমহলটো মুঠ 7টা মহলা আছে, যাৰ 3টা মহল মাটিৰ তলত আছে। আচৰিত কথা যে এই মাটিৰ তলত মহলবোৰলৈ আজিলৈকে যিমান মানুহ গৈছে এতিয়ালৈকে কিন্তু কোনো ঘূৰি আহিব পৰা নাই। সেয়েহে মাটিৰ তলৰ মহলাবোৰ এতিয়াও ৰহস্যৰ কাৰণ হৈ আছে। আৰু একেবাৰে তলৰ মহলত 2টা সুৰংগ আছে, যাৰ এটা সুৰংগৰ 3 কিলোমিটাৰ আৰু এইটো গৈ পেলাই নদীৰ লগত লগ হৈছে, আৰু তাৰে দ্বিতীয়টোৰ দৈৰ্ঘ্য 16 কিলোমিটাৰ, যিটো নেকি বেলেগ এটা ৰাজমহলত গৈ মিলিত হৈছে। এই সুৰংগবোৰ জানিব পৰা মতে শত্ৰুৰ আক্ৰমণৰ পৰা ৰজাক বচাবলৈ বা ৰক্ষা কৰিবলৈ বনোৱা হৈছিল। বহু মানুহ এই তলাতল ঘৰৰ সুৰংগত নিজকে হেৰুৱাই পেলাইছে আৰু তেতিয়াৰ পৰাই এই তলৰ মহলৰ অংশটো চিল কৰি দিয়া হয়। বন্ধুসকল, আগবাঢ়ো 2 নম্বৰটো টপিকলৈ। বন্ধুসকল, অসমৰ 2 নম্বৰতে আছে কলা যাদু বা ব্লেক মেজিক। হয় বন্ধুসকল, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কোনখন ঠাইৰ বিষয়ে ক'বলৈ ওলাইছোঁ। অসমৰ মায়ানগৰী ৰূপে পৰিচিত মায়েং নামৰ ঠাইলৈ গৈ পাইছেনে আপুনি? প্লিজ কমেণ্ট কৰি জনাব। মায়ানগৰীত ঘৰে ঘৰে কলা যাদু কৰে। আপুনি এনেকুৱা ঠাইত যাব ইচ্ছা কৰিবনে য'ত আপোনাৰ চকুৰ সন্মুখত কলা যাদু কৰি মানুহক শূন্যত নাইকিয়া কৰি দিব পাৰে, য'ত মানুহক জীৱ জন্তুলৈ পৰিৱৰ্তিত কৰিব পাৰে? হয়, ইয়াত বহু বছৰৰ আগৰ পৰাই এনেধৰণৰ অসম্ভৱ কামক সম্ভৱ কৰিবলৈ কলা যাদু ব্যৱহাৰ কৰি আহিছে। কোৱা হয় যে আজিও এই মায়েং মায়ানগৰীত মায়াজাল বা কলা যাদু কৰা হয়। বন্ধুসকল, 3 নম্বৰতে আছে জাতিংগা পক্ষী উদ্যান। হয় বন্ধুসকল, পক্ষী উদ্যান বুলি ভাবি যিমান ভাল লাগে সিমানেই ই ভয়ানক ৰহস্য বুকুত লৈ আছে। এই পক্ষী উদ্যানত ছেপ্টেম্বৰৰ পৰা অক্টোবৰ আৰু ডিচেম্বৰ মাহত প্ৰায়ে পক্ষীয়ে বা চৰায়ে আত্মহত্যা বা ছুইচাইড কৰা দেখা যায়। প্ৰায়ে 5,000ৰ পৰা 10,000 পক্ষীয়ে প্ৰত্যেক বছৰে এই ঠাইতে ছুইচাইড কৰে। কিন্তু কিয় কৰে বা ইয়াৰ আঁৰত থকা ৰহস্য আজিও ৰহস্য হৈ আছে। বহু বিজ্ঞানীয়ে জানিব দিছে যে এইটো লাইট এফেক্টৰ বাবে হয়, কিন্তু ইও এতিয়ালৈকে স্থিৰ হোৱা নাই। বন্ধুসকল, আগবাঢ়ো অন্য এটা অংশলৈ, পুৰণি আহোমসকলৰ মৈদাম। হয় বন্ধুসকল, আমাৰ 4 নম্বৰতে আছে পুৰণি আহোমসকলৰ মৈদাম। পুৰণি কালত ৰজা মহাৰজাসকলক এই মৈদামবোৰত কবৰ দিয়া হৈছিল। বাহিৰৰ পৰাটো ই দেখিবলৈ এটা সৰু পাহাৰ যেন লাগে, যদিও ইয়াৰ ভিতৰত 2টা বা 3টা কোঠা থাকে য'ত কবৰ দিয়া হয় ৰজা মহাৰজাৰ ধন সম্পত্তি, সোণ হীৰা মুকুতা আদিও কবৰ দিয়া হয়। ৰজাৰ বাহিৰেও ৰজাৰ চাকৰ বা দাসীসকলক, ৰজাৰ পোহনীয়া জন্তু, আনকি ৰাণীকো কবৰ দিয়া হয়। কিন্তু পিছত মোগল আৰু ব্ৰিটিছসকলে সেই সোণ হীৰা মুকুতা ইত্যাদিবোৰ লুটি লৈ যায় আৰু বৰ্তমান এই মৈদামবোৰ এটা এটা সম্পূৰ্ণ টুৰিষ্ট প্লেচলৈ পৰিৱৰ্তিত হৈছে বা টুৰিষ্ট প্লেচ হিচাপে ব্যৱহাৰ কৰা হয়। আৰু আমাৰ একেবাৰে শেষত আছে সোণৰ নদী। হয় বন্ধুসকল, আপোনালোকে ধৰিব পাৰিছেনে কোনখন নদীৰ বিষয়ে মই ক'বলৈ আগবাঢ়িছোঁ? বন্ধুসকল,
সেই নদীখনৰ নাম হৈছে সুবনখিৰি। আমাৰ অসমখনত এনেকুৱা এখন নদী আছে যিখন নদী নেকি সোণৰ নদী বুলি কোৱা হয়। তাৰ পানী সোণালী নহ'লেও তাত প্ৰচুৰ পৰিমাণে সোণ পোৱাৰ বাবে ইয়াক সোণৰ নদী বা গোল্ড ৰিভাৰ বুলি জনা যায়। কিন্তু সেই নদীত সোণ প্ৰায়ে এতিয়া নোপোৱা হৈছে। সেই নদীখনৰ নামটো আপোনালোকক ক'লোঁ সুবনখিৰি নদী। বন্ধুসকল, এইটো এটা টুৰিষ্ট প্লেচলৈ বৰ্তমান পৰিৱৰ্তন হৈছে। বন্ধুসকল, ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পালে লাইক কৰি দিব, লগৰ বন্ধুৰ লগত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো। আৰু এনেধৰণৰ ৰহস্যময় আৰু সাঁথৰৰ ভিডিঅ'বিলাক পাবলৈ আমাৰ এই গ্ৰেটেষ্ট অসম নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ছাবস্ক্ৰাইব কৰি ল'ব, নহ'লে মোৰ এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰ্মেশ্যন আৰু এণ্টাৰটেইনিং ভিডিঅ'বিলাক পাবলৈ আপুনি সক্ষম নহ'ব। তো বন্ধুসকল, ভিডিঅ'টো এটা লাইক কৰি দিব যদি ভাল পালে, আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ চাই থাকিব বিচাৰে তেনেহ'লে কমেণ্ট কৰি জনাব। বন্ধুসকল, আজিলৈ বাই। পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে, জয় আই অসম।